মেট্ৰিকৰ প্ৰথম স্থান দখল কৰিছিলে আৰু এবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাটো প্ৰথম স্থান দখল কৰিছে আৰু তাৰ পিছতে মাতৃক হাবতি হুকহুকাই কান্দি উঠিছে প্ৰথম স্থান দখল কৰা এগৰাকী মেধাৱী ছাত্ৰই এগৰাকী মেধাৱী ছাত্ৰই খুব ধুনীয়া গানো গায় এগৰাকী মেধাৱী ছাত্ৰই ক'লে যে মই জীৱনৰ সেই কাম কৰিব বিচাৰোঁ যি কামৰ জৰিয়তে মই মৃত্যুৰ পিছতো যাতে মোক মানুহে মোৰ নাম লয় আৰু এইগৰাকী হৈছে ধৃতিৰাজ মেট্ৰিকতো প্ৰথম স্থান লাভ কৰিছিল ধৃতিৰাজ আৰু এই সুন্দৰ ফলাফলৰ পিছতে এইদৰে কান্দোনত ভাগি পৰিছে ধৃতিৰাজ আৰু ধৃতিৰাজৰ মাতৃগৰাকী ধৃতিৰাজে টাইমেটৰ কেমেৰাৰ সন্মুখত এটা ধুনীয়া গানো গাই শুনালে যাবলৈ খোজোতেই থমকিব দুপুৰি দাৱৰৰ আৰতেই নতুনৰ যোদালি চিনাকি চিনাকি দুদিনৰ চিনাকি আঁতৰি গ'লে গৈ হ'ব যে অচিনাকি যাবলৈ নিদিব ৰাখিব আধুৰি যাবলৈ খোজোতেই থমকিব দুপুৰি দাৱৰৰ আৰতেই মৃত্যুৰ পিছতো যাতে দুজনমান মানুহে ধৃতিৰাজৰ নাম লয় সেইধৰণে কাম কৰিব খোজে ধৃতিৰাজে সেই মন্তব্য আমাৰ সৈতে আছে আচলতে প্ৰস্তুতি মই যাতে অকল হাই ছেকেণ্ডেৰী পৰীক্ষাৰ লগতে এণ্ট্ৰেঞ্চবিলাকতো যাতে কোৱালিফাই কৰিব পাৰোঁ তাৰ কাৰণে মই প্ৰচেষ্টা অব্যাহত ৰাখিছিলোঁ আৰু এই ক্ষেত্ৰত মই আংশিকভাৱে সফল হোৱা বুলি মই ভাবিছোঁ আচলতে আন ছাত্ৰ ছাত্ৰীৰ কি সপোন থাকে সেয়া মই নাজানো কিন্তু মোৰ ব্যক্তিগত যিটো সপোন সেয়া প্ৰথম হৈছে এগৰাকী ভাল মানুহৰূপে সমাজত প্ৰতিষ্ঠিত হোৱা যাতে সমাজে মৃত্যুৰ পিছতো যাতে দুজনে হ'লেও মোৰ নাম লয় আৰু যাতে নিজৰ কাৰো অপকাৰ কৰিব নোৱাৰিলেও যাতে দহজনৰ উপকাৰ যাতে সাধিব পাৰোঁ সেইকাৰণে মই প্ৰথম স্থান অধিকাৰ কৰিছিলে হয় আইচাৰ বুলি কয় তাত বি এছ চি কৰিম আৰু আচলতে স্কলাৰশ্বিপ মই পাইছোঁ কি ভি পি ৱাই এক্সাম কোৱালিফাই কৰিছোঁ জাষ্ট ৰিচেণ্টলি ৰিজাল্ট দিছে আচলতে আৰু ধৃতিৰাজৰ মুখত এই কান্দোন এই হাঁহি এই আনন্দৰ চকুলো মেট্ৰিকতো প্ৰথম স্থান এইচ এছতো প্ৰথম স্থান দৰঙৰ এইগৰাকী মেধাৱী ছাত্ৰ নিদিব ৰাখিব আধুৰি যাবলৈ খোজোতেই থমকিব দুপুৰি দাৱৰৰ আৰতেই নতুনৰ যোদালি চিনাকি চিনাকি দুদিনৰ চিনাকি আঁতৰি গ'লে গৈ হ'ব যে অচিনাকি যাবলৈ নিদিব ৰাখিব আধুৰি যাবলৈ খোজোতেই থমকিব দুপুৰি দাৱৰৰ আৰতেই নতুনৰ যোদালি চিনাকি